আমাৰ মাদাৰ মানে ফাৰ্ষ্ট টাইম ট্ৰেইন জাৰ্ণি কৰি আছে মাদাৰ ফিলিংছ কোৱা এইফালে চোৱা এবাৰ কি ক'ম আৰু কোনো ক্লাছ নাই মানে গাইজ গুড মৰ্ণিং ৱেলকাম বেক টু নিউ ব্লগ আৰু এতিয়া গৈ আছোঁ মই হায়দৰাবাদ অকলে যাব লগা হৈছে মানে মানুহজনী নাই আৰু আজিকালি ফোন নাই ফোন নাই যোৱা তাই ইণ্টাৰ্ণ ইণ্টাৰ্ণশ্বিপ থকাৰ কাৰণে যাব নোৱাৰিলে আৰু মা আহিছোঁ মই পাপা আৰু লগৰ এখন ভাইটি আহিছে এই আমাৰ এইফালে শুই আছে ফাদাৰ এইফালে শুই আছে মানে কি হ'ল যোৱাকালি ৰাতি ট্ৰেইন আছিলে আমাৰ ৰাঙাপাৰাৰ পৰা ইলেভেন ফিফটিনত তাৰ পৰা গুৱাহাটী আহিলোঁ গুৱাহাটীৰ পৰা এতিয়া হায়দৰাবাদৰ ট্ৰেইনত উঠিছোঁ ত' ৰাতি গোটেই ৰাতিত শোৱা নহ'লে পাপাৰ মানে লং জাৰ্ণি বুলি ক'লে ট্ৰেইনৰ ফাৰ্ষ্ট সেইকাৰণে ময়ো জানে বাৰু মায়ো জানে ইও জানে তো পাপা মানে ভালকৈ টোপনি নাহিলে ফাৰ্ষ্ট একজাষ্ট হ'বলৈ দি থাকে অলপ হিৰি থাকে না বেছিকৈ তো এতিয়া শুই গৈছে পাপা মই অলপমান ভিডিঅ' ইডিট কৰি আছোঁ আপলোড কৰি আছোঁ তো এনেকৈ আৰু দেখা পাই থাকিব ক'ত ক'ত কি কি ঘটে মানে ট্ৰেইনত সকলোবিলাক দেখা কোন নাই আহা মনত পৰিছে আৰু অলপমান ফিল হৈছে মানে নাথাকে তাইক যোৱাই ভাল লাগিলে মই কৈছিলোঁ বাৰু কিন্তু ইণ্টাৰ্ণ লগতে আকৌ পেচেণ্ট চ' দিগদাৰ হৈ যায় অলপমান আৰু আমাৰ তাতে দহদিনমান অলৰেডি এডাল লাগিবই চ' বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ সেইডাল শেষলৈকে চাব এতিয়া কণ্টিনিউ পাই থাকিব দি দিয়ক গাইজ' গাইজ এতিয়া আমি আহি পাইছোঁ বঙাইগাঁও পাম চাগৈ আৰু বৰপেটা ৰ'দ পাৰ হৈ আহিছে বহিয়ে থকা কাম একো কাম নাই আৰু এইডাল শুইছে ঠিকছে প্ৰথমতে ইয়াত শুই আছিলে মই ইয়াতে আহিলোঁহি তাতে গৈছে এতিয়া শুবৰ কাৰণে চাই চাই আহি আছোঁ আৰু উপায় নাই উপায় নাই আৰু টোপনিও আহিছিলে হয় চিঙি থাকে না টোপনি পহচুকে ন আহিছেনে টিকেট চিকেট হোৱা নাই মানে কনফাৰ্ম আমাৰ এতিয়ালৈকে আই এ চিতে গৈ আছোঁ ইণ্ডিয়ান ৰেলৱেৰ এই অৱস্থা মানে কি ক'ব আৰু বহুত কেইজনকৈ ৱেটিঙতে গৈ আছোঁ মানে পইচা দি পেলাই মানে সোমাই আছে যদি ৱেইটিং লিষ্ট কেঞ্চেল কৰি দিব লাগে আমাৰ মাদাৰ মানে ফাৰ্ষ্ট টাইম ট্ৰেইন জাৰ্ণি কৰি আছে মাদাৰ ফিলিংছ কোৱা এইফালে চোৱা এবাৰ ছয় ঘণ্টাতে আমনি সাত ঘণ্টাতে আমনি লাগিছে এইটো এটা চাবই আছে দুবাৰ দুপতিয়ে মাৰিলোঁ আৰু মই এনেকৈ পূৰা মই এনেকৈ ভৰিটো উঠাই পেলাই পূৰা ভিউটো মজা লৈ আছোঁ মানে আৰু এটা কথা বেয়া লাগিছে বিশ্বকৰ্মা পূজাতে এইবিলাক চাফা নকৰে নেকি ইমান লেতেৰা হৈ আছে বাৰীৰ ফালৰ পৰা অকণমান অকণমান কমচেমত পানী চানী মাৰিব পাৰে ন তেতিয়াহে ভাল লাগে মানে নহয় আৰু মানে পানী চানী নামাৰে লেতেৰা ইণ্ডিয়ান ৰেলৱে ই মানে এনেকুৱা লাগে এ চিত গ'লে মানে এনেকুৱা লাগে যে হেৰিত গৈছোঁ জেনেৰেল ল'বাত এই টেং টেং টেংক মাৰি পেলাই ঠিক ক'ম আৰু একদম বেড এক্সপেৰিয়েঞ্চ মানে ফাৰ্ষ্ট টাইম মই বহুত বেয়া লাগিছে মানে ধ পহগে জলপাইগুৰি আৰু এনেকুৱা পকটীয়া খানা দিছে মানে সেইটোতো পেলাই দিলে গোটেইখিনি খিনিৰ দাম আছে এশ পঞ্চাছ টকা যি পকটীয়া মানে কি ক'ম আৰু কোনো ক্লাছ নাই মানে ক্লাছত মানে বিল' পভাৰ্টি লাইনতো মানে বি পি এ লৈ ইমান বেয়া ইমানেই বেয়াতো ভৰিব লাগে কাৰণে খাইছো মানে মানে খাবৰ কাৰণে জীয়াই থাকিবৰ কাৰণে খাব লগা টাই হৈছে মানে খাবৰ কাৰণে জীয়াই হোৱা নাই নহয় টিকট উঠিছোঁ এতিয়া আৰু টিকেটকেইটা কনফাৰ্ম হৈ গ'ল মানে বাইদেউ ওপৰত ইলে দই খাই বোলে এই খুশি বোলে দিন তো টেনশন হয়ে না এটা টিকিট আর কনফার্ম তো মিঠা যায় তো খা মানে খাই পেল ধুনেকে খুম তো পেটে ব্লকিংতে শেষ হল গিয়ে খাই আজি মানে বহুত মানে না পো দশটাম বাজারে যি খুলো এটা অল্প আগতে মাতি মাতি গিয়ে থাকি আমার কামক আমি আমার কামক তো পাই হয় দি উঠিছোঁ এতিয়া আৰু আৰম্ভ হৈছে এতিয়া মানে চাহ খাম বুলি ভাবিছোঁ লাল চাহ খাইনে চব ৰাখীৰ চাহ গাখীৰ চাহটো খাব নোৱাৰোঁ মানে গেছ ওজাৰ বুলি ভাবি ত' সেয়াই আৰু চাওঁ ট্ৰিট মানে খাবলৈ কোনো গোটেই দিনটোৱে খুজিছোঁ আজি আৰু এতিয়া ভাত খাব লৈছে মানে ভাত খাইছে ব্ৰেকফাষ্ট কৰিছোঁ খুজিছোঁ ভাত খাইছোঁ আকৌ কমিটিয়া যেনেকুৱা টাইপ হৈছোঁ খানাত আছে পূৰা মাছ আৰু ভিউ ভিউ ফিল্ডলৈ ফিল্ডলৈ পূৰা দিম এতিয়া আৰু ত' ফাইনেলি আমি পালোঁ এতিয়া বিশাখাপট্টনম আৰু এই যে গুৱাহাটীতে উঠিলেই এতিয়া নামিছোঁ আৰু আৰু এইটো বিশাখাখাপট্টনমৰ যিটো মানে ষ্টেচন এই বহুত বহুত ডাঙৰ ইমান ডাঙৰ নহয় জানো কিবা অলপমান লৈ ল'ম বুলি ভাবিছোঁ খাবৰ কাৰণে কাৰণ তাতো বহুত দাম আৰু পকটীয়া খাব ভাবিলোঁ কিবা কিবি ব্ৰেড চেট বোলে নৈ লওঁ গাই শুই আছোঁ গোটেই দিনটো নাম্বন নাই ক'তোতে যাব লগা নাই আমি সেই বিশাখাপট্টনমত অকণমান ৰখিলোঁ ৰখি কিবা কিবি ল'লোঁ আৰু ব্ৰেড চেট খাবৰ কাৰণে ট্ৰেইনটো আহি আছে এতিয়া হায়দৰাবাদ পাম আৰু কালি ৰাতিপুৱা তো কিনো দেখাম আৰু ট্ৰেইনৰ ভিতৰত চবেই জানেই ট্ৰেইন জাৰ্ণিটো কেনেকুৱা হয় ৱেনৱেং হয় অলপমান ওলেও সেই হিলি থাকে আৰু লগতে পানী চানী বিকিব অহা মানুহ বা খোৱা বস্তু বিকিব অহা মানুহবিলাকে একদম পূৰা হেৰি কৰি থাকে ন ত' টোপনি চপনি ভাঙি যায় মানে ত' এতিয়া সন্ধিয়া হৈছে ইয়াতে আৰু গোটেই ৰাতিটো যোৱাৰ পাছতে আৰু ৰাতিপুৱা পামগৈ একেবাৰে ডাইৰেক্ট হায়দৰাবাদত লগ কৰিম লগ পামতে আৰু ভিডিঅ'টো ভাবিছোঁ ইমানতে শেষ কৰি দিওঁ নেক্সট ভিডিঅ' অকল পাম তেতিয়ালৈকে তাত আহ বাই বাই আৰু চাইডেই পোৱা আৰু দুনীয়া ধুনীয়া ব্লগ আহি আছে